নমস্কাৰ বন্ধু বান্ধৱীসকল এছএমএছ দেখাবৰ চি প্ৰগ্ৰামিং টিউটৰিয়েললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। সো আজি আমাৰ টপিকটো হৈছে ইফ ইলছ কণ্ডিশ্যনৰ ওপৰত, চি প্ৰগ্ৰামিঙৰ ইফ ইলছ কণ্ডিশ্যনৰ ওপৰত। সো চি প্ৰগ্ৰামিঙত ইফ আৰু ইলছ কণ্ডিশ্যন কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আমি আজি আলোচনা কৰিম। সো পোনপ্ৰথমতে আমি ইফ ইলছ ষ্টেটমেণ্টৰ যিটো আমাৰ ষ্ট্ৰাকচাৰ আছে সেইটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। সো ইফ ইলছ ষ্টেটমেণ্টৰ যিটো ষ্ট্ৰাকচাৰ আছে ষ্ট্ৰাকচাৰটো হৈছে এনেকুৱা। আৰু ইয়াত প্ৰথমতে ইফ কণ্ডিশ্যন চেক কৰা হয়। যদি ইফ কণ্ডিশ্যনটো ট্ৰু হয় তেনেহ'লে সেই ব্লকত থকা যিবিলাক কণ্টেণ্ট আছে সেইবিলাক এক্সিকিউট হ'ব, নহ'লে ডাইৰেক্টলি ইলছ কণ্ডিশ্যনলৈ ঘূৰি আহে। সো আহক আমি প্ৰগ্ৰামিঙৰ সহায়ত কেনেকৈ ইফ ইলছ ষ্টেটমেণ্ট টেষ্ট কৰিব পাৰি বা ক্ৰিয়েট কৰিব পাৰি আপোনালোকক দেখুৱাম। সো আমি প্ৰগ্ৰামটো লিখিলোঁ বৰ্তমান। সো চি প্ৰগ্ৰামিংটো আমি ইয়াত লিখি ল'লোঁ। সো এতিয়া যদি এ গ্ৰেটাৰ দেন বি হয় তেনেহ'লে এই ষ্টেটমেণ্টটো আপোনালোকে ষ্টেটমেণ্টটো এক্সিকিউট হ'ব। আৰু যদি এ গ্ৰেটাৰ দেন বি নহয় তেনেহ'লে এই ষ্টেটমেণ্টটো এক্সিকিউট হ'ব। সো এনেধৰণে ইফ ইলছ কণ্ডিশ্যন কাম কৰে। আহক এতিয়া আমি প্ৰগ্ৰামটো ছেভ কৰি কম্পাইল কৰিম। সো বি ইজ গ্ৰেটাৰ দেন এ। ইয়াত চাব পাৰে এৰ ভেলু 1 আৰু বিৰ ভেলু 2। সো যেতিয়া আমি কণ্ডিশ্যনটো চেক কৰিছিলোঁ এ ইজ গ্ৰেটাৰ দেন বি, সেই কণ্ডিশ্যনটো ফলছ হৈছিল আৰু সেইকাৰণে এই ষ্টেটমেণ্টটো এক্সিকিউট নহ'ল। নেক্সট, সো বি ইজ গ্ৰেটাৰ দেন এ। সো এতিয়া আমি ইয়াত ইফ ইলছ ষ্টেটমেণ্টত কেৱল আমি দুটা ষ্টেটমেণ্টহে আমি চেক কৰি চাব পাৰোঁ। ট্ৰু আৰু ফলছে আমি চেক কৰি চাব পাৰোঁ। সো যদি ট্ৰু তেনেহ'লে আমি এইটো ষ্টেটমেণ্ট এক্সিকিউট কৰিম, যদি ফলছ তেনেহ'লে এইটো ষ্টেটমেণ্ট এক্সিকিউট হ'ব। যদি আমি দুটাতকৈ বেছি ষ্টেটমেণ্ট চেক কৰিব লগা হয় তেনেহ'লে ইলছ ইফ কণ্ডিশ্যন আমি চেক কৰিব লাগিব। সো ইলছ ইফ ষ্টেটমেণ্ট কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আমি আপোনালোকক দেখুৱাম এতিয়া। সো ইলছ ইফ ষ্টেটমেণ্টটো চেক কৰিব লগা হ'লে কেনেকৈ আমি প্ৰগ্ৰামটো লিখিব লাগিব সেইটো আপোনালোকক দেখুৱাইছোঁ। সো মাল্টিপল ব্লকছ বা মাল্টিপল কণ্ডিশ্যন আমি ইয়াত চেক কৰিব পাৰোঁ, আপোনালোকে দেখিবলৈ পাইছে। সো আহক এতিয়া আমি প্ৰগ্ৰামিঙৰ সহায়ত জানিম কেনেকৈ আমি ইলছ ইফ ব্যৱহাৰ কৰিব পাৰোঁ। সো আপোনালোকে যিমানটা কণ্ডিশ্যন চেক কৰিব বিচাৰে সেইবাৰে আপোনালোকে ইলছ ইফ ব্যৱহাৰ কৰিব লাগিব। সো মই ইয়াত দুটা মাত্ৰ ইলছ ইফ ব্যৱহাৰ কৰিম। সো বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে যে আমি এইবাৰ প্ৰগ্ৰামটো অলপমান বেলেগ ধৰণে লিখিছোঁ। ইয়াৰ আগৰ যিটো প্ৰগ্ৰাম আছিল তাত আমি ডাইৰেক্টলি এ আৰু বিৰ ভেলুটো ডাইৰেক্টলি আমি এছাইন কৰিছিলোঁ, কিন্তু এইবাৰ আমি এ আৰু বিৰ ভেলুটো ইনপুট হিচাপে ল'ম আমাৰ স্ক্ৰীনৰ পৰা। সো ইয়াত আমি 4টা কণ্ডিশ্যন চেক কৰিম, 4টা নহয় 3টা কণ্ডিশ্যন চেক কৰিম আৰু ইলছ পাৰ্টটো আমি
আমি ব্ল্যাঙ্ক হিচাপে ৰাখিম কাৰণ ইলছ আপোনালোকে দেখিবলৈ পাইছে যে ইলছ পাৰ্টটো কেতিয়াও এক্সিকিউট নহয় কাৰণ এ আৰু বিৰ ভ্যালু হয় ইকুৱেল হ'ব হয় গ্ৰেটাৰ দেন হ'ব হয় লেছ দেন হ'ব এই তিনিটা অপশ্যনৰ বাহিৰে আমাৰ হাতত বেলেগ অপশ্যন নাই সো লাষ্টৰ ইলছ পাৰ্টটো এতিয়াও কেতিয়াও এক্সিকিউট নহয় সেইকাৰণে মই ইয়াত নট ইউজ বুলি লিখি দিছোঁ সো বন্ধুসকল এতিয়া আমি কম্পাইল কৰিম আৰু আমাৰ সি প্ৰগ্ৰামিঙৰ আউটপুটটো আমি চেক কৰি চাম সো ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে স্ক্ৰীনখন ষ্টপ হৈ আছে বৰ্তমান একো এক্সিকিউট হোৱা নাই কাৰণ এ আৰু বিৰ ইনপুটৰ কাৰণে ৱেইট কৰি আছে সো এ আৰু বিৰ ইনপুট দিম এৰ ইনপুট 1 বিৰ ইনপুট 2 সো আমি চেক কৰি চাম এতিয়া সো বি ইজ গ্ৰেটাৰ দেন এ ঠিক আছে সো বি ইজ গ্ৰেটাৰ দেন এ সো বিৰ ইনপুট 2 আৰু এৰ ইনপুট এৰ ইনপুট 1 সো যেতিয়া প্ৰথমটো কণ্ডিশ্যন চেক কৰিছিল তেতিয়া এ আৰু বিৰ ভ্যালু সমান নহয় সো এইটো কণ্ডিশ্যন এক্সিকিউট নহল দ্বিতীয় কণ্ডিশ্যনটো এ আৰু এৰ ভ্যালু 1 বিৰ ভ্যালু 2 সো এ ইজ গ্ৰেটাৰ দেন বি সো কণ্ডিশ্যনটো ট্ৰু নহয় এই কণ্ডিশ্যনটো সো থাৰ্ড কণ্ডিশ্যনক আহিছে তেতিয়া থাৰ্ড কণ্ডিশ্যনটো হৈছে বি ইজ গ্ৰেটাৰ দেন এ বিৰ ভ্যালু 2 এৰ ভ্যালু 1 সো বি ইজ গ্ৰেটাৰ দেন এ সো থাৰ্ড কণ্ডিশ্যনটো আমাৰ এক্সিকিউট হৈছে সো এনেকৈয়ে ইলছ ইফ কণ্ডিশ্যনটো আমাৰ সি প্ৰগ্ৰামিঙত কাম কৰে সো বন্ধুসকল আজিলৈ ইমানতে সামৰিলোঁ যদি আপোনালোকৰ কিবা ডাউট আছে কিবা কুৱেশ্যনছ আছে আপোনালোকে কমেণ্টত দিব পাৰে যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ